So hello guys, assalamu alaikum, myself Samir. Welcome to my channel, SS Vlogs. So can I say apa loge, I hope you guys are doing all absolutely fine. So guys, it is jam khabole momo ami aji fried momo kham ami aji eta food vlog banam boli bhabisu and fried momo to imane dhuniya hoy guys. Ami first dina khai pela ami goli goisu jate imane dhuniya momo pai tat. Actually location to hoy amar borpokhuri tate duta momo ase, eta fried and a steam. Eitu baki khini apnar logo koisu কোড কি আছে কোড কি নাই তো সম্পূর্ণ লাগে ভিডিওটো সব আর স্কিপ না করিব তো সাই রাখো ভিডিওটো নে কি কয় So guys, finally ma hai paisu ya fried momo stall to ite ami aman kotha batim ki ki pai ki ki na pai ya stall khono to sob dekhwa hobo apnalog jodi dekha bonaru apnalog kom aru code ase ekhon sobe kom pai jabo video dot to video skip na koribo aru sai rao ne ki kore to ami ta khwa fit khwa clip na dekhao bat ki ki hoy sob dekha me ki to sai rao this is the stall jot mane fried momo pa hoy ya এখন বরপুখুরি দেন বরপুখুরির পৰা ভিতৰত অহা যোনটো ৰাস্তাটো হয় দেন ইয়াত আপোনালোকে লেফট হেণ্ড চাইডত এয়া ষ্টলখন পাই যাব ফ্ৰাইড মমৰ কাৰণে ইয়াতে দুটা আমাৰ বৰপুখুৰীত দুটা মমৰ ষ্টল আছে এটা হ'ল ষ্টিম আৰু এটা হ'ল ফ্ৰাইড তো এয়া হ'ল আমাৰ বাইদেউ যাৰ মানে ষ্টলখন হয় তো আপোনাৰ কি কি পোৱা যায় ষ্টিম মমো ফ্ৰাইড মমো চিকেন পকোৰা ৰোল ভেজ ৰোল এগ ৰোল সব ভেৰাইটি পোৱা যায় কিন্তু আমি খাইছোঁ এটা বৰ্তমান ফ্ৰাইড মমো ফ্ৰাইড মমো এটা খাম তাৰপিছত আপোনালোক ক'ত আছে এইখন ষ্টল তো এইখিনি চব কম গোটেই কথাখিনি তো থেংক ইউ বাইদেউ তো এইখিনি মানে এয়া বৰ্তমান এইখিনি ক্লিপে চাই থাকক এটা চিনেমেটোগ্ৰামত লৈছোঁ সেই চিনেমেটোখিনিও চাব আপোনালোকে তো বাকী এটা এইটোতো উপভোগ কৰক আপোনালোকে নে কি কয় দিববি তাৰপিছত হ'ব এইটো কথাটো খোৱা ক্লিপ নেদেখাব আপোনালোকক পিস থাকে এন্ড ফাইভ পিস আপোনাৰ ফিফটি ৰুপিজকে পোৱা হয় ইয়াত তো চাব গৈছে আপোনালোকে ফ্ৰাইড মমোটো কেনেকুৱা দেখিবলৈ বহুত টেষ্টি হৈছে তো বেছি টাইম
খরচ নকর আমি খাও মুখৰ পৰা একদম পানী চানি ওলাই গৈছে তো গাইছ মোমৰ ভিডিঅটো আছিলে এইখিনি আৰু স্থলখন মই অলৰেডি ভিডিঅত কৈছোঁ তো আৰু এবাৰ কৈ দিওঁ মই স্থলখন ক'ত আছে বৰপুখুৰীত যাওঁতে ৰাইট চাইডে এটা বামুণপাৰা বুলি এখন পাৰা এখন আছে সেই পাৰাত সোমাওঁতে ফাৰ্ষ্ট স্থলখন মোমৰ ফ্ৰাইড মোমৰ স্থলখনে পাব তো সেই তাত আছে আমাৰ ফ্ৰাইড মোমৰ স্থলখন তো আমাৰ বৰপুখুৰীৰ গোটেই এৰিয়াটোত দুটা স্থল আছে মোমৰ এটা ষ্টিম এটা ফ্ৰাইড ফ্ৰাইড মোমটো ষ্টিম মোমো পাই যাব তো এনে আছিল আজিৰ ভিডিঅ'টো তো ভিডিঅ'টো বেছি দীঘল নকৰোঁ বুলি ভাবিছোঁ এণ্ড কৰোঁ ইয়াতে তো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত যদি নতুন আছে ছাবস্ক্ৰাইব কৰি মাৰিব বেল আইকনটো দবাই দিব তো বাছ লগ পাইছোঁ মই নতুন এঠাই নতুন এটা কণ্টেণ্ট তো বাই বাই টেক কেয়াৰ মই ভালেখিনি